আজিৰ ভিডিঅ'টোত আলোচনা কৰিম অসমীয়া ভাষাৰ বৰ্ণ আৰু বৰ্ণমালাৰ সম্পৰ্কে। এই তথ্যখিনি মানে এই ভিডিঅ'টোত দিয়া তথ্যখিনি মূলতঃ লোৱা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ মুৰব্বী প্ৰাধ্যাপক ডক্টৰ গোলোক চন্দ্ৰ গোস্বামীদেৱৰ দ্বাৰা প্ৰণীত এখন গ্ৰন্থৰ পৰা। এতিয়া আমি পোনে পোনে অসমীয়া ভাষাৰ বৰ্ণ আৰু বৰ্ণমালাৰ সম্পৰ্কে কেইটামান দৰকাৰী কথা ইয়াতে আলোচনা কৰোঁ। অসমীয়া ভাষাত একুৰি তিনিটা ব্যঞ্জন অৰ্থাৎ 23টা ব্যঞ্জন আৰু 8টা স্বৰবৰ্ণ পোৱা যায়। এইবোৰৰ উপৰিও ছন্দবিন্দু শাব্দিক হিচাপে শাখাঘাত আৰু মুক্ত সন্ধ্যা আদি কেইবাটাও লয়বৰ্ণ আছে। ব্যঞ্জন বৰ্ণবোৰক দুটা বহল ভাগত ভগাব পাৰি, এটা নিয়ত আৰু আনটো অনিয়ত। নিয়ত বৰ্ণবোৰ মাথোন তিনি ঠাইত উচ্চাৰিত হয়, ওঠত ঔষ্ঠ বুলি কয়, দন্তমূলত দন্তমূলীয় বুলি কয় আৰু পাঁচ তালু বা কোমল তালুত পশ্চাতালব্য নিয়ত বৰ্ণ পোৱা যায়। এই বৰ্ণবোৰ সঘোষ বা অঘোষ হ'ব পাৰে। ঘোষাঘোষ বৰ্ণবোৰো অল্পপ্ৰাণ বা মহাপ্ৰাণ হ'ব পাৰে। এতেকে প্ৰত্যেক উচ্চাৰণ স্থানত উচ্চাৰিত বৰ্ণবোৰৰ মাজত চাৰি প্ৰকাৰৰ বিৰোধ দেখা যায়। পুনৰ কৈছোঁ যে নিয়ত বৰ্ণবোৰ মাথোন তিনি ঠাইত উচ্চাৰিত হয়, ওঠত দন্তমূলত আৰু পাঁচতালুত। এই বৰ্ণবোৰ সঘোষ বা অঘোষ হ'ব পাৰে। ঘোষাঘোষ বৰ্ণবোৰো অল্পপ্ৰাণ বা মহাপ্ৰাণ হ'ব পাৰে। এতেকে প্ৰত্যেক উচ্চাৰণ স্থানত উচ্চাৰিত বৰ্ণবোৰৰ মাজত চাৰি প্ৰকাৰৰ বিৰোধ দেখা যায়। ঘোষাঘোষ পূৰণচিনেৰে যদি বিৰোধটো দেখুওৱা হয়, যেতিয়া ঘোষাঘোষ পূৰণ অল্পপ্ৰাণ, তেতিয়া কি পোৱা যায়? সঘোষ অল্পপ্ৰাণ আৰু অঘোষ অল্পপ্ৰাণ। তাৰপিছত ঘোষাঘোষ পূৰণ মহাপ্ৰাণ, তেতিয়া পোৱা যায় সঘোষ মহাপ্ৰাণ আৰু অঘোষ মহাপ্ৰাণ। গতিকে যি চাৰি প্ৰকাৰ বিৰোধ পোৱা যায়, সেই চাৰি প্ৰকাৰ হৈছে সঘোষ অল্পপ্ৰাণ, অঘোষ অল্পপ্ৰাণ আৰু সঘোষ মহাপ্ৰাণ, অঘোষ মহাপ্ৰাণ। এতিয়া আমি আলোচনা কৰোঁ অনিয়ত ব্যঞ্জন বৰ্ণৰ সম্পৰ্কে। অনিয়ত ব্যঞ্জন বৰ্ণ মুঠতে 11টা। ইহঁতৰ ভিতৰত দুটা অন্ত্যস্থ বৰ্ণ হয়, চাৰিটা উষ্মবৰ্ণ, এটা পাচ্ছিক বৰ্ণ, এটা কম্পিত বৰ্ণ আৰু তিনিটা নাসিক্য বৰ্ণ। পুনৰ কৈছোঁ যে অনিয়ত ব্যঞ্জন বৰ্ণ মুঠতে 11টা। ইহঁতৰ ভিতৰত দুটা অন্ত্যস্থ বৰ্ণ হয় ৱ আৰু য়, চাৰিটা উষ্মবৰ্ণ বা ঘৃষ্ট বৰ্ণ, সেই চাৰিটা উষ্মবৰ্ণ হৈছে দন্ত্য স, জ, মূৰ্ধন্য স আৰু হ, এটা পাৰ্শ্বিক বৰ্ণ সেইটোৱে হৈছে ল, এটা কম্পিত বৰ্ণ সেইটো হৈছে ৰ, তিনিটা নাসিক্য বৰ্ণ ম, দন্ত্য ন আৰু ঙ। এতিয়া আমি আলোচনা কৰিম বৰ্ণ আৰু লিপিৰ সমন্বয়ৰ সম্পৰ্কে। বৰ্ণ তথা ধ্বনিৰ দৃশ্যমান প্ৰতীকেই আখৰ বা লিপি। ভাষাৰ বৰ্ণ আৰু লিপিৰ মাজত গ্ৰাহ্য আৰু ঘনিষ্ঠ সম্পৰ্ক থকা দৰকাৰ। লিপি উদ্ভাৱনৰ সময়ত সদায় এই সমন্বয় ৰক্ষা কৰা হয়। কালৰ সোঁতত ভাষাৰ ধ্বনিৰ তথা বৰ্ণৰ পৰিৱৰ্তনৰ লগে লগে লিপিমালাৰো পৰিৱৰ্তন হোৱাটো স্বাভাৱিক। কিন্তু বহু সময়ত লিপিৰ ক্ষেত্ৰত এই পৰিৱৰ্তনক স্বীকৃতি দিয়া নহয়, ফলত ভাষাৰ বৰ্ণ আৰু আখৰৰ মাজত সমন্বয় নোহোৱা হৈ পৰে। তাৰ উদাহৰণ বৰ্তমান জগতৰ সকলোবোৰ লিখিত ভাষাতে কম বেছি পৰিমাণে পোৱা যায়। নেক্সট পইণ্ট, সমগ্ৰ পৃথিৱীৰ ভাষাবোৰৰ ভিতৰত সংস্কৃত ভাষাতেই মাথোন আখৰ আৰু বৰ্ণৰ ঘনিষ্ঠতম সম্পৰ্ক ৰক্ষা কৰা দেখা যায়। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা যে সমগ্ৰ পৃথিৱীৰ ভাষাবোৰৰ ভিতৰত সংস্কৃত ভাষাতেই মাথোন আখৰ আৰু বৰ্ণৰ ঘনিষ্ঠতম সম্পৰ্ক ৰক্ষা কৰা দেখা যায়। উ আৰু ৰৰ দৰে দুই এটা বৰ্ণ আৰু ইয়াৰ প্ৰতীকৰ বাহিৰে সকলোবোৰ বৰ্ণকে একো একোটা আখৰে ইয়াত প্ৰতিনিধিত্ব কৰে।
ইয়াৰ পিছৰ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে অসমীয়া লিপিমালা দেৱনাগিৰী লিপিৰ অনুকৰণত গঢ় লৈছে। সেইহেতু সংস্কৃত বৰ্ণমালাত থকা সকলোবোৰ আখৰৰ প্ৰতি আখৰ একোটা অসমীয়া লিপিমালাটো গ্ৰহণ কৰা হৈছে। অসমীয়া ভাষাত উচ্চাৰিত হোৱা কেইটামান সুকীয়া বৰ্ণৰ প্ৰতিনিধিত্ব কৰিবলৈ নতুন আখৰৰো উদ্ভাৱনা হৈছে, ফলত লিপিমালাত সংস্কৃততকৈ অসমীয়া আখৰৰ সংখ্যা বেছি, অথচ কেইটামান বৰ্ণ সুকীয়াকৈ বুজাবলৈ আখৰৰ অভাৱ। বৰ্ণ আৰু আখৰৰ সমন্বয় লোপ পালে বানান বিভ্ৰাটৰ সৃষ্টি হয়, সেয়েহে অসমীয়া ইংৰাজী আদি ভাষাৰ বানান অতি সতৰ্কতাৰে শিকাৰ প্ৰয়োজন। আজিৰ এই ভিডিঅ'টোত আমি ইমানতে কথাখিনি সামৰিছোঁ। পৰৱৰ্তী সময়ত আমি বৰ্ণমালাৰ প্ৰয়োগৰ ওপৰত আৰু সংযুক্ত অনুনাসিক বৰ্ণ আৰু অসমীয়া ভাষাত যিখিনি অন্যান্য বৰ্ণৰ অন্ত্যয় প্ৰয়োগ আছে, আন্তঃস্বৰ প্ৰয়োগ আছে, স্বৰৰ প্ৰভাৱ আছে, আদ্যৰ প্ৰয়োগ আছে, এইবিলাকৰ সম্পৰ্কে আলোচনা কৰিম। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জৰুৰ ছাবস্ক্ৰাইব কৰিব। এনেধৰণৰ ভিডিঅ'ৰ বাবে আপুনি পৰৱৰ্তী খণ্ডলৈ অপেক্ষা কৰিব আৰু আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব। ধন্যবাদ।